হেই গাইজ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? খবৰ চাগে নিশ্চয় ভাল, মোৰো ভাল। তো আজি ব্লগটো ৰাতিপুৱা আজি আৰম্ভ কৰিছোঁ, যিহেতু কৈছিলোঁ যে আমাৰ কিছুমান প্ৰব্লেম হৈ আছে, তো সেইটো কাৰণে আমি মানে ব্লগ দিয়া নাই। তো ভাবিলোঁ আজি এটা ব্লগ দিওঁ, কাৰণ আজি আমি এটা বস্তু আনিব গৈ আছোঁ, যিহেতু বহুত দিনৰ পৰা মাৰ পাপাই ভাবি আছে বস্তুটো আনিম আনিম বুলি, আৰু আজি ফাইনেলি আনিব বস্তুটো। তো আমি সেই বস্তুটো আনিবৰ কাৰণে কাৰ ঘৰত যাম আপোনালোকক দেখুৱাই থাকিম, আৰু আপোনালোকে চাই থাকিব। আৰু এইফালে মায়ে কাম কৰি আছে। মোৰ কাম গাছ, মোৰ কাম বহুত কাম আছে আজি। মই কাপোৰ ধুব আছে, সদায়তো কাপোৰ ধুব থাকিবই। তো প্লাছ এইফালে সেইবিলাক কাপোৰ জাপি আছো লাহে লাহে কৰি, তাৰপিছত পাৰিলে চাকি দিব, মই ওলাই যাম। তুমি মানে মই নাযাওঁ? নালাগে, নাযাব। তো গাইজ, আমি অকণমান পিছত বেবী বাটো ঘৰত গুচি গ'লোঁ, মানে আহিছিলোঁ। তাৰপিছত বেবী বা ঘৰত কিয় আহিছিলোঁ সেইটো আপোনালোকে পিছত গমেই পাব। আৰু জিমিক চাওক ন, মানে মৰম এবাৰ দিব লাগে, তাৰ মানে বদমাচি বহুত বেছি আৰম্ভ হৈ যায়। এইফালে টমি কিন্তু বহুত শান্ত সুস্থ দেই, কিন্তু আমাৰ জিমিটো বাপৰে চাওক, এতিয়া মা লওঁ লাগিব গৈছে। এইফালে বেবী বাহঁতৰ ঘৰত গৈ পিনে মা ভাত খাব বহি গৈছে, মই খোৱা নাই। তো মায়ে মানে ঘৰত ভাত খোৱা নাছিলে, সেইকাৰণে ইয়াতে আহি খাইছে। এতিয়া বজন্তী আহি নিচা কৰিব, তো ঠিক আছে, চাই থাকক। এইফালে আমাৰ এচি আহি গ'ল, মানে আপোনালোকক ক'ম বুলি ভাবিছিলোঁ যে নিচাই আমাক মানে পুৰণা এচিখন দিছে। তো মই কৈছোঁ ঠিক আছে, মই এইটো যিটো ৰুমত লগাই দিব পাৰিম। আৰু এইফালে আমাক চাইকেল দুখন দিছে, এইটো এটা পাইলোঁ এটা যিটো, বাৰু মোৰো ময়ো চলাব পাৰিম। আৰু এইফালে হেল্প কৰি আছে আমাৰ ছট্টু, তাৰপিছত দাদা লৈ আহিছে। দাদা ভাড়াটো নিদিলে হ'বনে? দাদা মুখৰে মাত বন্ধ হৈ গৈছে, কিবা কওক। কোন কৈছে ওলাই? তো গাইজ, ইয়াতে ধুনীয়াকৈ চাকি দি দিলোঁ, গধূলি হৈ গৈছিলে। আৰু আমাৰ যিহেতু চাকিটো মেইন, মানে আগতে চাকিটো দি লওঁ, গধূলি উঠি কাম বন চব কৰিলোঁ। তাৰপিছত চাকিটো দিয়াৰ পিছত এইটো লাইট অফ কৰি আমি এটা বেলেগ লাইট দিওঁ, যোনটো মোৰ বহুত ফেভৰেট লাইটটো। ইয়া চাওক, বঢ়িয়া লাগে লাইটটো। আৰু মা ইয়াতে গধূলি মানে যিটো দেখা পাইছিলে, নিশাবাৰ হৈ গ'ল, নিশাবাৰ কৰি গুচি গ'ল ঘৰত, এতিয়া মানে মাৰ। আৰু ইয়াতে চাওক আমাৰ ডেজিক, ডেজি মানে মাৰ ওচৰত ৰখি আছে, সি ভাবিছে কি কৰি আছে মুখখনত, সি মানে দুপৰীয়াৰ পৰা এটা জেগাতে বহি আছে। আৰু মই চাওকচোন তাৰ মুখখন কি কৰি আছে, মানে চব পূৰা একদম। যেতিয়া চাহ বহাইছোঁ আৰু ডেজি ইয়াতে কিবা খাই আছে, সিক মানে আমি যেতিয়া পাকঘৰত আহোঁ সিও আহি কিবা কিবি খাই থাকে। আৰু এইফালে মা কিবা পাৰ্লাৰৰ কাম, মানে পাৰ্লাৰৰ এইবিলাক কৰি আছে। তো এতিয়া চাহটো বনাই চবেই খালি হ'ল, যিহেতু গধূলি হৈ গ'ল, আৰু চাকি দি দিলোঁ, আমি দেখুৱাই আছোঁ। আৰু মন আহিছে যে এই লাইটটো দিছোঁ তলত, তলতটো। আৰু এইফালে আপোনাৰ দেখুৱালোৱেই যে চাকি দি দিছোঁ, ইয়াৰ চাওক বঢ়িয়াকৈ। তো গাইজ, ভিডিওটো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু বেল আইকনটো দবাই দিব, যিহেতু আহিব লগা ভিডিও আমাৰ সোনকালে পাই যাব আপোনালোকে। গুড নাইট।